সকলো ফ্ৰেণ্ডে ভালে আছেনে আমি আছো ভাল কাম বন কৰি ভাগৰ লাগিলে লগে লগে ভাতকেইটা খাই লৈ এতিয়া আৰু ল'ৰা পৰীক্ষা শেষ হ'ল তাৰ কাৰণে আজি কিতাপ নাচাম বুলি এনেকৈ গাজা মাৰি আছে মোৰ লগত চাওঁ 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 টিউশ্যনত কি সম্ভৱ দিছিলে নাম নিজৰ স্কুলৰ নাম গাঁওখনৰ নাম এড্ৰেছ দিছিলে আৰু কি কবিতা লিখিব আজি কি লগত ভাত খালা দালি ঔটেঙা ঢেকীয়া আলু আমাৰ ল'ৰা খোৱাত কোনো বাধা নাই যি খাই দিয়ে আৰু ইমান বিচাৰ নাই কি হয় পিন পিনটো কি কৰিবা আকৌ তুমি যিটো লগাই ন দিবা দেই দুখ পাবা চাহ অংকী কাপোৰ নিপিন্ধাই কৈ আছে আচলতে গৰমটো ইমান যোৱা নাই নহয় সেইকাৰণে গৰম লাগিছে আৰু কি মানে কি কাম কৰি বহুত ভাগৰ লাগিলে আৰু এইবোৰ চলিবোৰ আজি পোন্ধৰ বিছ দিনমান হ'ল থোৱাই নাছিলোঁ তাৰ কাৰণে আজি চলিখিনি ধুই লৈছোঁ এই কণ্ডিচনাৰ লগাই এনেকৈ মেলি থৈ দিছোঁ বৰষুণ দিছে কেনে লাগিছে আপোনালোকৰ ভাল লাগিছেনে বৰষুণ নিদিলেই গালিৰ পৰা অঁ এটা কথা মোপাইলত গম পাইছিলোঁ নহয় সেই নলবাৰী ডিষ্ট্ৰিকত যে মহিলাসকলৰ ইমানকৈ পইচা সোমাইছে আপোনালোকৰ কোনোবাই সোমাইছে নেকি কমেণ্ট কৰি ক'বচোন পাৰিলে মোকো দিব মই ঘৰ বনাই আছোঁ তাতে লগাই দিম আমাকতো ক'বই লাগিব ন যে আমাকো দিব পইচা আমাকো লগা হৈছে বেলেগ পইচা নিদিলে নাই দে গোটৰ দহ হেজাৰতকৈ দিয়কচোন পূজা চাব লাগে লগতে গাহৰি দুটা কিনিম বুলি ভাবি আছিলোঁ মনৰ আশা মনতেই গ'লগৈ মই কিনিবই নোৱাৰিলোঁ নলবাৰীৰ মহিলাসকলক ইমানেই মৰম কৰিছে নহয় পূৰা পঞ্চাছ হাজাৰ টকা লাগি ভৰাই দিছে আমাকহে নিদিয়েও বাবা দিবচোন বেছি নেলাগে গাহৰি পুহিবলৈ দিব নিজেই ইনকাম কৰিম দহ হাজাৰ টকাতে দিলেও ফটো দামটো জ্বলি আছে নহ'লে একমাহত বিল আহিছে কিমান চাৰিশ নব্বৈ টকা অংকুক কৈছো এই চিঞৰি নাথাকিবি একমাহৰ বিল আহিছে চাৰিশ নব্বৈ টকা আগত আহিছিলে দুশ টকা এতিয়া হৈছে তিনিকুণ বেছিহি আৰু লগতে দুৰ্গা পূজাও পাইছেহি কাপোৰ চাপোৰ কিনিবলৈতো এৰিয়েই দিলোঁ আৰু কিনিবলৈ নাই ভাত পানী খাই কি কৰিম দুখীয়া মানুহৰ কথা এনেকৈয়ে থাকিব লাগিব আমি কেইদিন মান পিছত ঘৰ বনাই আছো কি কৈছে বহাগত আমি ঘৰ লম আপোনালোকৰ আহিব বুলি কৈছে তাৰপিছত লাইটৰ বিষয়ে কৈ আছিলে ন লাইনো এ দিনত চাগে কম চে কম ৰ'দ দিলে কাৰেণ্ট নাথাকে বৰষুণ দিলেও কাৰেণ্ট নাথাকে মুঠতে কাৰেণ্টটো বহুত প্ৰব্লেম দিয়াত চবফালে চব প্ৰব্লেমেই দি থাকে আমাৰ ইয়াত এতিয়া আমি শুবলৈ ল'ম আৰু পঢ়ি শুনি এদায় কাম বন্ধ কৰি এদায় আৰু ভাত পানী খায় এতিয়া পঢ়িবলৈ লৈছিলে ল'ৰাই তাৰপিছত মোৰ ভাগৰ লাগিছে মোৰ পঢ়াবলৈ সময় নাই বুলি কৈ দিলোঁ আজিৰ কাৰণে বা ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু পাৰিলে ছাবস্ক্ৰাইব কৰি দিব